নমস্কাৰ মই প্ৰণীতা সুতিয়া লৈ আহিছো এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আজি সংবাদ মাধ্যমৰ সন্মুখত সৰ অঞ্চলৰ আৰু মুছলমান সংখ্যালঘু লোকসকলৰ বিষয়ে বৃহৎ মন্তব্য কৰিছে তেওঁ উল্লেখ কৰিছে যে মেধা সম্পন্ন লৰাছোৱালী বেছি আছে মুছলমান সমাজত সৰৰ অঞ্চলৰ লোকসকল বেছি মেধা সম্পন্ন বা অসমীয়া মাধ্যমৰ যি চৰকাৰী বিদ্যালয়সমূহ আছে চৰকাৰী বিদ্যালয়ত 50 শতাংশ লৰাছোৱালী মুছলমান সম্প্ৰদায়ৰ বুলি তেওঁ উল্লেখ কৰিছে লগতে চৰকাৰী চাকৰিৰ ক্ষেত্ৰত আধিপত্য দখল কৰিছে মুছলমান সমাজৰ লোকসকলে আৰু এই কথা আজি সংবাদ মাধ্যমৰ সন্মুখত সদৰি কৰিলে মুখ্যমন্ত্রী গৰাকে তেওঁ উল্লেখ কৰিছে যে ডক্টৰ ইঞ্জিনিয়াৰ হওক বা যিকোনো চৰকাৰী চাকৰি সকলোতে মুছলমান সম্প্ৰদায়ৰ লৰাছোৱালী বেছি আছে অসমীয়া সামাজিক জীৱনত গুৰুত্বপূৰ্ণ ভূমিকা আছিল অসমীয়া মুছলমানৰ এই কথা তেওঁ আজি উল্লেখ কৰিছে সংবাদ মাধ্যমৰ সন্মুখত অসমীয়া মুছলমান সমাজৰ বাহাদুৰ বুঢ়া গাঁও বুঢ়াই বিশেষ ভূমিকা লৈছিল বুলিও তেওঁ উল্লেখ কৰিছে তেওঁ উল্লেখ কৰিছে যে ডক্টৰ ইঞ্জিনিয়াৰ চৰকাৰী চাকৰি অধিবক্তা আৰক্ষী সকলোতে মুছলমানৰ আধিপত্য আছে 1857 চনৰ সিপাহী বিদ্ৰোহৰ সময়তো বাহাদুৰ গাঁও বুঢ়াই যুদ্ধ কৰিছিল সেই কথা তেওঁ আজি সংবাদ মাধ্যমৰ সন্মুখত উল্লেখ কৰিছে মণিৰাম দেৱানৰ সৈতে যুদ্ধ কৰিছিল বাহাদুৰ গাঁও বুঢ়াই সেই কথা আজি সংবাদ মাধ্যমৰ সন্মুখত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে উল্লেখ কৰিছে মুছলমান সম্প্ৰদায়ৰ বিষয়ে তেওঁ উল্লেখ কৰিছে যে জীৱনৰ শেষ দিন পৰ্যন্ত আন্দামান নিকোবৰ দ্বীপপুঞ্জত কিদৰে বাহৰ পাতিছিল সেই সময়ত বাহাদুৰ গাঁও বুঢ়াই সেই কথাও তেওঁ সদৰি কৰিছে আমাৰ সমাজত ডক্টৰ মৈদুল ইছলাম বৰাও আছে সেই কথাও তেওঁ উল্লেখ কৰিছে গতিকে মুছলমান সম্প্ৰদায়ৰ কিমান মহৎ মহৎ ব্যক্তি আছিল তেওঁলোকৰ বিষয়ে আজি সদৰি কৰিলে সংবাদ মাধ্যমৰ সন্মুখত মুখ্যমন্ত্ৰীগৰাকীয়ে যিয়ে মুছলিম লীগক বিৰোধিতা কৰিছিল আৰু সেই কথা তেওঁ আজি সংবাদ মাধ্যমৰ সন্মুখত উল্লেখ কৰিছে এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে মুছলিম লীগক যিসকলে বিৰোধিতা কৰিছিল অসমীয়া সামাজিক জীৱনত গুৰুত্বপূৰ্ণ ভূমিকা আছিল অসমীয়া মুছলমান লোকসকলৰ তেওঁ উল্লেখ কৰিছে যে অসমীয়া লোকসকলে আধিপত্য দখল কৰিছে ইতিমধ্যে চৰকাৰী বিদ্যালয়সমূহত 50% মুছলমান সম্প্ৰদায়ৰ ল'ৰা ছোৱালী পঢ়ে সেই কথা তেওঁ উল্লেখ কৰিছে অসমীয়া মুছলমান সমাজৰ বাহাদুৰ গাঁও বুঢ়াই কেনেদৰে বিশেষ ভূমিকা লৈছিল সমাজখনৰ বাবে সেই কথা তেওঁ আজি সংবাদ মাধ্যমৰ সন্মুখত উল্লেখ কৰিছে 1857 চনৰ চিপাহী বিদ্ৰোহৰ কথা তেওঁ উল্লেখ কৰিছে যে বাহাদুৰ গাঁও বুঢ়াই সেই সময়ত যুদ্ধ কৰিছিল 1857 চনত চিপাহী বিদ্ৰোহত আগভাগ লৈছিল বাহাদুৰ গাঁও বুঢ়াই মণিৰাম দেৱানৰ সৈতে যুদ্ধ কৰিছিল বাহাদুৰে আৰু সেই সময়ত কোনো ধৰণৰ সাম্প্ৰদায়িক সংঘৰ্ষ নাছিল সেই কথাও তেওঁ আজি সদৰি কৰিছে লগতে জীৱনৰ শেষ দিন পৰ্যন্ত আন্দামান নিকোবৰ দ্বীপপুঞ্জত বাহৰ পতাৰ পৰা আৰম্ভ কৰি সেই সময়ৰ যুদ্ধ বিগ্ৰহৰ সময়ছোৱাত কিদৰে যুঁজিছিল বাহাদুৰ গাঁও বুঢ়াই কেৱল নিজক অসমীয়া হিচাপে পৰিচয় দিছিল সেই সময়ত মুছলমান আছিল না হিন্দু আছিল তেওঁলোকে অসমীয়া হিচাপে সমাজত আগভাগ লৈছিল সকলো কাম কৰি গৈছিল যুদ্ধ কৰিছিল সেইবোৰ কথা আজি সংবাদ মাধ্যমৰ সন্মুখত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যিয়ে মুছলিম লীগক বিৰোধিতা কৰিছিল বুলি উল্লেখ কৰিছে এগৰাকী মুছলমান হৈও তেওঁ মুছলিম লীগক বিৰোধিতা কৰিছিল বুলি উল্লেখ কৰিছে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে অসমীয়া সামাজিক জীৱনত গুৰুত্বপূৰ্ণ ভূমিকা অসমীয়া মুছলমানৰ আছিল সেই সময়ত অসমীয়া মুছলমানসকলে নিজকে মুছলমান বুলি জ্ঞান কৰা নাছিল বা হিন্দুসকলে তেওঁলোকক সেৱক প্ৰতিপন্ন কৰোৱা নাছিল সেই সময়ত হিন্দু মুছলমান বুলি সম্প্ৰদায় সংঘাত নাছিল সেই কথা তেওঁ উল্লেখ কৰিছে অসমীয়া মুছলমান সমাজৰ বাহাদুৰ গাঁও বুঢ়াৰ বিষয়ে তেওঁ সদৰি কৰিছে যে 1857 চনৰ চিপাহী বিদ্ৰোহৰ সময়ত তেওঁ যুদ্ধ কৰিছিল সমাজখনৰ বাবে আগুৱাই গৈছিল মণিৰাম দেৱানৰ সৈতে তেওঁ যুদ্ধ কৰিছিল কিদৰে আন্দামান নিকোবৰ দ্বীপপুঞ্জত বাহৰ পাতিছিল মণিৰাম দেৱানহঁতৰ সৈতে একেলগে যুদ্ধ কৰি কেৱল অসমীয়া সমাজখনৰ কথা চিন্তা কৰিছিল বাহাদুৰ গাঁও বুঢ়াৰ কথা ক'বলৈ গৈ তেওঁ উল্লেখ কৰিলে যে অসমীয়া মুছলমান সম্প্ৰদায়ৰ বহু মহান ব্যক্তি আছে যিসকলে নিজকে কেৱল অসমীয়া বুলি পৰিচয় দিছিল আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ সন্মুখত এইবোৰ মন্তব্য কৰিছে বাহাদুৰ গাঁও বুঢ়াই এটা সময়ত আপোনালোকে জানে যে তেখেত ইমান ডাঙৰ বিপ্লৱী আছিল মণিৰাম দেৱানৰ লগত তেওঁ একেলগে 1857 চনৰ চিপাহী বিদ্ৰোহত তেখেতে অংশগ্ৰহণ কৰিছিল আৰু তেওঁ বাহাদুৰ গাঁও বুঢ়া আটাই জীৱনৰ শেষ দিনটোলৈকে আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কলিয়া পাতি আছিল আমাৰ মাজত মুছলমান সমাজৰ ডক্টৰ মৈদুল ইছলাম বৰাও আছে যোনে মুছলিম লীগক বিৰোধিতা কৰিছে কিন্তু যোন য'ত প্ৰাপ্য আজি শৰাইঘাটৰ যুদ্ধখনত লাচিতৰ লগত কোন আছিল আটাইতকৈ ডাঙৰ ইতিহাসে কয় তেওঁক আটাইতকৈ ডাঙৰ সহায় কৰিছিল কোনে জয়ন্তী আৰত অসমীয়া মুছলমানসকলৰ কেতিয়াও বৰঙণি নাছিল আজি যদি আমি চাওঁ অসমীয়া মুছলমান সমাজৰ বাহাদুৰ গাঁও বুঢ়া আছে বাহাদুৰ গাঁও বুঢ়াই এটা সময়ত আপোনালোকে জানে যে তেখেত ইমান ডাঙৰ বিপ্লৱী আছিল মণিৰাম দেৱানৰ লগত তেওঁ একেলগে
1857 চনৰ সিপাহী বিদ্ৰোহত তেখেতে অংশগ্ৰহণ কৰিছিল আৰু তেওঁ বাহাদুৰ গাঁৱৰ পৰা আটাই জীৱনৰ শেষ দিনটোলৈকে আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কলিয়া পাতিত আছে। আমাৰ মাজত মুছলমান সমাজৰ ডক্টৰ মঈনুল ইছলাম বৰাও আছে যোনে মুছলিম লীগক বিৰোধিতা কৰিছে কিন্তু যোন য'ত প্ৰাপ্য